Hello friends, welcome back to my channel Boruain. Moi aji apnalokor majalo loise notun blog. Aru ji hokole aji mor channel lo prothom aise tenuke like koribo, comment koribo, subscribe koribo aru nijor bondhu bandhobor majot share koribo. Moi apnake ei blog tu loi jam eta bishesh karonot apnalokok. Aru ei blog tu bishesh bhabe aji ekhon hojagota hoba hoise aru ei hojagota hoba khon hoise Sepon jatiyo bidyaloy aru Ilura biggan moncho Sepon hakhar uddugot আজি হজাগতা সভাখন হৈছে আৰু সভাখনৰ উদ্দেশ্যটো হৈছে কি সৰ্পদংশনৰ ওপৰত আমি সকলোৱে জানো যে সৰ্পদংশনে বহুত মানুহক প্ৰাণ কাঢ়ে আৰু এই সম্পৰ্কতে আজি হজাগতা সভাখন অনুষ্ঠিত হৈছে আৰু ইয়াত উপস্থিত আছেহি বিশেষভাৱে ডক্টৰ সুৰজিৎ গিৰি আৰু ডক্টৰ সুৰজিৎ গিৰিক আপোনালোক সকলোৱে চিনি পায় আৰু তেওঁ ইতিমধ্যে ছ'চিয়েল মিডিয়াতো সৰ্পদংশনৰ ওপৰত বহু ধৰণৰ লিখামেলা কৰি আছে আৰু সেই সম্পৰ্কতে আপোনালোকক লৈ আহিছোঁ আহক আমি এতিয়া এই ভিডিঅ'টো আৰম্ভ কৰোঁ চৰাইদেউ জিলাৰ চেপন অঞ্চলৰ এখন অগ্ৰণী শিক্ষানুষ্ঠান চেপন জাতীয় বিদ্যাপীঠত আজি ইলুৰা বিজ্ঞান মঞ্চ চেপন শাখাৰ উদ্যোগত সৰ্পদংশনৰ ওপৰত এখন সজাগতা সভা অনুষ্ঠিত হয় আৰু এই সজাগতা সভাখনত ছাত্ৰ ছাত্ৰীসকলৰ উপৰিও অভিভাৱকসকল আৰু স্থানীয় অঞ্চলৰ বহু সমাজ সচেতন ব্যক্তি উপস্থিত থাকে আৰু ইয়াৰ সমল ব্যক্তি হিচাপে উপস্থিতহি ডিমৌ আদৰ্শ চিকিৎসালয়ৰ চিকিৎসক ডক্টৰ সুৰজিৎ গিৰি আৰু ডক্টৰ সুৰজিৎ গিৰি অসমৰ এটা পৰিচিত নাম সৰ্পদংশনৰ ওপৰত তেওঁ বিভিন্ন ধৰণে লিখামেলা কৰি আহিছে ছ'চিয়েল মিডিয়াত আৰু বহু চিকিৎসা কৰি বহু তেওঁ ব্যক্তিক আৰোগ্য কৰিছে আৰু অন্ধবিশ্বাসে সৰ্পদংশনত কেনেকৈ হেঙাৰ হিচাপে থিয় দিয়ে এই সম্পৰ্কটো ডক্টৰ সুৰজিৎ গিৰিয়ে এই সজাগতা সভাখনত বিশেষভাৱে উল্লেখ কৰে আৰু এই সম্পৰ্কত তেওঁ ছাত্ৰ ছাত্ৰীসকলকো এই সম্পৰ্কে কিছু ইতিবাচক বক্তব্য আগবঢ়ায় আৰু সৰ্পদংশন মানে মৃত্যু বুলি ভাবিছিলে বা ধৰা পকাই চিকিৎসা বুলি ভাবিছিলে আৰু সেইকাৰণে মানুহবোৰ শুনিবলৈ নাহিছিলে বা শুনিবলৈও কাৰো মন নাছিলে এটা সময়ত আমাৰ ওচৰলৈ বছৰি এজন ৰোগী আহিছিলে আৰু আজি আমি 2019 চনত প্ৰায় মাহে 60-70 জন ব্যক্তি সৰ্পদংশনৰ কাৰণে আহে আৰু এটা মনত ৰাখিবা যে তোমালোকে যে যিটো আমি সন্মুখৰ যিজন শত্ৰু আছে সেই সন্মুখৰ শত্ৰুজনৰ প্ৰতি আমি যুদ্ধ দিব পাৰোঁ হয়নে তুমি সন্মুখত দেখিছা তুমি কিমান শক্তি আছে কিমানে যুঁজ কৰিব পৰা তোমাৰ পাৱাৰ কিমান সেইখিনি গম পাওঁ কিন্তু অন্ধবিশ্বাস যিবোৰ আমাৰ সমাজত আছে তার এগেইনস্টে যুদ্ধ কৰাটো বহুতেই কঠিন তুমি সামাজিকভাৱে অপদস্থ হ'ব পাৰা বুজি পাইছা নে কাৰণ তোমাৰ ফেমিলি লাইফ নাইকিয়া হ'ব পাৰা কিন্তু অন্ধবিশ্বাস যিখিনি আছে অন্ধবিশ্বাসৰ কাৰণে আমি যুঁজিবই লাগিব কাৰণ আমি বিজ্ঞানক কৈছো যে মই এজন সংগ্ৰহৰ চিকিৎসক সংগ্ৰহৰ মানে কাইলৈ তোমালোকৰ অপাৰেশ্যন যদি হয় তেনেহ'লে বিষ চিষ নোহোৱাকৈ অপাৰেশ্যন কৰিবলৈ যিটো আমি দৰৱ প্ৰয়োগ কৰোঁ তাক কয় সংগ্ৰহৰ বিশেষজ্ঞ মানে এনাস্থেছিঅলজিষ্ট মোক সরকারে পয়সা দিছে এটা পড়ে মোক এটা ময় মানু তুমি মানু ইমান মানু সব একেলে কই আছো কোরা তোমালকে ভয় কাইছে সিয়বাক পড়িছা নি নপড়ে আসো রাখো একবার কি কইছে নপড়ে কোয়া মানুহে মানক ভয় করে না নপড়ে কেলে নপড়ে কেলে নপড়ে কারণ তুমি জানা ময় তোমাক নামারি বা এর লগত নিখিনি কই আছে তুমি তাক নামারে একেলগে আমি থাকো খেলা ধুলা করো কিন্তু কালিলৈ সি তোমাৰ কোনোবাজনক মাৰিলে দুই ঘোচা মানে তাৰ দাঁত চাঁত পুৰা হেৰি হৈ গ'ল তাৰপিছতে কি কয় নাকে পিঠা তেজ ওলাই গ'ল পিছত উঠিলে কেলে মাৰিলেও সি বোলে মোক জোকাই আছিলে সেইকাৰণে মাৰিলে হ'ল এদিন গ'ল আকৌ 10 দিনৰ পিছত আকৌ তাক কোনোবা এটাই জোকালে আকৌ দুই ঘোচামান মাৰিলে তেনেকৈ সি ঘটনাটো ঘটি থাকিলে তাৰপিছত তাক তুমি ভয় কৰিবলৈ নপৰা কৰিবা সেইটোৱে কথা কথা সি তোমালোকক ভয় খুৱাইছে তুমি সেই ল'ৰাটোৰ প্ৰতি বা লগৰজনৰ প্ৰতি তুমি ভয় খাইছা হয়নে সেইকাৰণে তুমি ভয় কৰা আৰু তাৰ পৰা আঁতৰি থাকিব বিচাৰা বা তাক দেখিলে তুমি চিঞৰ বাখৰ কৰা মাৰিব বুলিকে তুমি পলাই যোৱা হয়নে এতিয়া ইয়াত হাঁহ এটা ওলালে কি কৰিবা হাঁহ এটা ওলালে কি কৰিবা কোৱা কি কৰিবা ৰে হাঁহবিলাক ওলালে চব বহি থাকিবি আৰামত কি কৰিবা পলাম বা আমি চিঞৰিম হাই উমি কৰিম হয়নে কেলে কেলে ভয় ভয়টো কেতিয়াকে কেনেকৈ আহিলে আমাৰ ওচৰত
বলিকে তুমি জন্ম যেতিয়া জন্ম হলা জন্ম হওয়ার পর তুমি গম পালা নাকি হাত দেখিলে ভয় খাব বলিকে তোমার মগজল কোনে হুমালে মা দেউতা হুমালে বা সোসাইটি হুমালে আমার সমাজে হুমালে বা আমার যেখানে আখ্যান পড়াইখান আছে সেইবোৰে হুমালে বা আমার সিনেমা বিলাকে হুমালে সিনেমা বিলাকে দেখুৱাইছে না নাগিন নাগিনীৰ সিনেমাবোৰ দেখাইছে জন্ম লয় হেৰি লয় তাতে আকৌ একদম মানে আহি পেলাই ঘৰৰ আহি পেলাই যদি তুমি কি কয় মাইকী মানুহটো মাইকীজনীক মাৰা মতাটো আহি পেলাই তোমাক মাৰিব মতাটোক মাৰিলে মাইকীজনী আহি পেলাই মাৰিব হয়নে অৰ্থাৎ আমাৰ সমাজত বা আমাৰ যিখিনি ছচাইটিত আছে হাবৰ প্ৰতি আমাক অহেতু ভয় খাই গৈছে সেইকাৰণে আমি হাব দেখিলে ভয় খাওঁ বান্দৰ দেখিলে আমি ভয় নাখাওঁ মানুহ দেখিলে আমি ভয় নাখাওঁ ঘোঁৰা দেখিলে আমি ভয় নাখাওঁ কাৰণ সেইটো আমাক ভয় খোৱা হোৱা নাই অর্থাৎ এই ভয় ভাবটো আমি আঁতৰিবলৈ আমি তামিলনাডুৰ এখন চহৰ আছে য'ত আমাৰ এতিয়া ধৰক সৰ্ববিধ হ'বলে হাববোৰ আনি আমি বিষিন হাববোৰ আনি পেলাই চুবলৈ দিয়ে চুবলৈ চবে এইটো অভ্যাস কৰে যাতে ভয়টো আঁতৰি যায় যেতিয়া আমি ভয়টো আঁতৰিব তেতিয়া আমাৰ কামবোৰ সুচাৰুৰূপে সমাপন হ'ব এইটো জানা চকুৰি ফেটি চকুৰি এটা থাকিব চকুৰি ফেটি তিনি নম্বৰ এইটো কয় হহা হাত বুলি কয় বেণ্ডেড ফেট বা গোৱাল হাত বুলি কয় কিছুমান এইটো হ'ল কি এইটো এইটো কি হাত ব্লেক ক্রেক কোনে ক'লে ব্লেক ক্রেক আপনি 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 ক'লে নহব নাপাব পইচা নহব নহয় পুরস্কার নহব এইটো কয় ব্লেক ক্রেক মানে আমি কোনোবা যদি ক'লে কলা মোচা বুলি হ্যাঁ এতিয়া ইয়াকে কয় নিরোগ ঘাতক মানে কেলে নিরোগ ঘাতক আমাৰ অসমৰ মানে এইটো হাতে যেতিয়া দংশন কৰে মানুহে ভাবে এইটো কলা মোচা একো দিছে আৰু এই হাতে যেতিয়া দংশন কৰে দংশন কৰা দেখাত কোনো ধৰণৰ বিষ বা ফুলা নাথাকে তেতিয়া মানুহজনে ভাবে এইটো কলা মোচা হয় বিষি না কিন্তু লাহে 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 চাৰি ঘণ্টা ছয় ঘণ্টাত লক্ষণবোৰ আহে আৰু মানুহজনৰ মৃত্যু হয় চ' এইটো আমাৰ 2020 চনত বিমল টোপনি এবাৰ তেখেতৰ এইটো হাতে দংশন কৰিছিলে কিন্তু কলা মোচা বুলি ভাবিলে তেওঁৰ বিষ বা ফুলা নাছিলে তেওঁলোকে মানে বিষাক্ত হাত বুলি নাভাবিলে খুব দেৰিকৈ আহিলে কিন্তু আমি বচাব নোৱাৰিলোঁ এইটো 2020 চনৰ কথা গতিকে কেতিয়াও তুমি নাজানা যদি সৰ্পবিধ হ'বলৈ চেষ্টা নকৰিবা মানে নাজানা কোনো একো না চিন্তা কৰিব নালাগে হস্পিটেলত আহি পেলাই ভৰ্তি হোৱা লক্ষণ আহিছে এণ্টিভেনম লোৱা ভাল হৈ যাব এইটো হ'ল ৰেড নেক কিল বেগ মূৰটো দেখিছা না কেনেকুৱা ৰঙা ইয়াক কয় বাট চুপা হাত ৰঙা বুলি হাত তোমালোকে দেখিছা এইটো মানে এইখিনি যদি আহে ই যদি পেটুলে ইমান হয় মানে সি একদম পিছলৈকে সি দেখা পায় মানে ইমান মস্ত হাত এতিয়া আমি কোনকেইটা পেচেণ্ট পাই আছো এই গোটেইকেইটা পাই আছো কিন্তু আমি দূৰৰ পৰা দেখা পাওঁ আৰু আমি সদায় তাৰ পৰা আঁতৰি থাকোঁ মানে কিন্তু এইকেইটা অলপ সৰু সৰু হাত গতিকে আমাৰ ভৰিটো কেতিয়াবা পৰি যায় হাতটো পৰি যায় গতিকে আমাৰ দংশনবোৰ বেছি হৈছে মানে গতিকে গ্ৰীন ফিট ভাইপাৰ কোবৰা মানে ফেটি হাত আমাৰ বেণ্ডেড ক্ৰিক যিটো আমাৰ কয় গোৱাল হাফ বা হফা হাফ ব্লেক ক্ৰিক ৰেড নেক কিল বেগ আৰু এইটো হ'ল তোমাৰ ৰজা এইকেইটাই আমাৰ হ'ল অসমৰ বিষাক্ত হাফ আৰু যদি চবতকৈ বেছি মাৰি আছে কোনটো হাফে এইটো হাফে মাৰি আছে আমাৰ অসমত তাৰপিছত তোমাৰ এইটো হাফে মানুহক মাৰি আছে তাৰপিছত এইটো এই হাফটোৰ প্ৰতি আমি খুব এনালাইচিছ কৰিলোঁ ৰিচাৰ্চ কৰিলোঁ এতিয়ালৈকে ভগৱানৰ কৃপাত এজনো মানুহৰ মৃত্যু হোৱা নাই এইটো হাফৰ আমাৰ ওচৰত কিন্তু এইটো হাফে খুটা দংশন কৰা এজন যিটো ক'লো আমি টোপনি আমাৰ দেৰিকৈ আমাৰ ওচৰলৈ আহিছিলে তেখেতৰ মৃত্যুবৰণ হ'ল আৰু এই কোবৰাৰ এজনৰ খুটাৰ আমাৰ ওচৰত মৃত্যু হ'ল তেওঁ দেৰিকৈ অহাৰ কাৰণে আমাৰ মৃত্যু হ'ল বুলি আমি ভাবিলোঁ এইটো কি হয় এইটো চকৰি খেতি আৰু এইটো চকৰি খেতিৰ মাজত ডিফাৰেঞ্চটো কি চোৱা আমাৰ যিখিনি এইখিনি উজনি অসম এই এনেকুৱা ধৰণৰ চকৰি থাকে যাক কয় চকৰি ফেটি এইটো চকৰি ফেটি কিন্তু এইটো আমাৰ সাধাৰণতে উজনি অসমত পায় এই ফুটিটো আৰু এইটো নামনি অসমত পায় হয়নে এইটো কয় স্পেক্টেকেল কোবৰা আগৰটো আছে মনোক্লেট কোবৰা বুলি কয় আৰু ইয়াক কয় স্পেক্টেকেল কোবৰা নামনি অসমত মানে কয় কিন্তু কোবৰা কোবৰা দিটো একেটা খালি অলপ ফেটিয়াবৰ এইটো অলপ এইটো বেলেগ গঠনটো এইটো হ'ল ৰাছেল ভাইপাৰ আমাৰ ইয়াত ৰাছেল ভাইপাৰ নাই দেখিছানে আমাৰ এইটো অসম
আমাৰ উজনি অসম গুটেটো আমাৰ ৰাসেল ভাইপার নাই বাকি গুটেই জায়গাতে ৰাসেল ভাইপার আছে কিন্তু আমাক কিতাপত পঢ়াইছিলে ৰাসেল ভাইপারও আমাৰ ইয়াত আছে বুলি কিছন আমি গম পালো ৰাসেল ভাইপার নাই কিন্তু দামৰি অসমৰ দিবৰ কলিকতা ওচৰ পাজৰ এৰিয়া আছে তাত কিছমান ৰাসেল ভাইপার পোৱা যায় বুলি হস্পিটেলত সাইটা বিছনা যুক্ত আইসিইউ থকা এখন অনি বিভাগৰ বা হেৰি বিকাশ তাপৰ ভিতৰত দেখিলি কৈছে এটো খালি আমাৰ ইয়াত নাই এটো মিজোৰামৰ হাত নর্থ ইস্টের উপর তেমনি বনাইছে গতি আমার মিজোরাম চিন্তকর কথা হয়ে যাব রাসেল ভাইপার যদি আমার উজনি অসমত নাই ক্লিন করে রাখব দিছে রেড ফ্রি দেখছেন কেন নিগরি ধরব আগে তেনে আমি যদি কইছিল তেনে আমি হপর অন্তম বাসিব পারো কেতে হলে লেটার কই না রাখিবা নিগরি মানে আপ দংশন যদি তলত ধুয়াও সদায় মস্কিটো নেট ইউজ কৰিবা মস্কিটো নেট ইউজ কৰিলে তোমাৰ হেৰি নহয় হাতটো আহিব পাৰে দংশন কৰিব পাৰে এইটো চোৱা এই ভিডিঅ'টো আমাৰ ডিমোতে কৰা দেই ডিমোত উপনীত কৰা তেওঁলোকে আহি পেলাই ইয়াতে কৰিছিলে যেতিয়া দংশন কৰিছে দংশন কৰাৰ পিছত কি কৰিছে চোৱা কি কৰিব লাগে কি কৰিব নালাগে হোৱাইছে ঠিকে কৰিছে এইটো কেতিয়াও নকৰিবা মুখেৰে যেনেকৈ হেৰি কৰিছে এতিয়াও নকৰিবা ব্লেড যেনেকে আছে ব্লেড নলগাবা কটা চিনে নকৰিবা কেতিয়াও এনেকে কানি পৰচি দিয়াব মানে নকৰিবা কেতিয়াও এইবোৰ লগাম এইবোৰ জৰা ফুকা এইবোৰ কাম নকৰিবা এইবোৰ নলগাবা ৰাসায়নিক দ্ৰব্য নলগাবা কেতিয়াও নুধুবা ধুলে কি হ'ব দিনটো আৰু ভিতৰলৈ গৈ থাকিব কেতিয়াও নকৰিবা এইটো চুবলৈ নাযাবা মাৰিব নাযাবা আঙুলি চামতি আছে সেই আঙুলিবোৰ সদায় আঁতৰাবলৈ চেষ্টা কৰিবা টাইট যিমান বস্তুবোৰ আছে সেইখিনি আঁতৰাব বিচাৰিবা লগালগ ৰোগীজনী ৰোগীগৰাকী হস্পিটেললৈ নিব এতিয়া যদি তুমি এটা ওৱান জিৰ'ত পাতিলা বা তোমাৰ হাতত চাৰিচকীয়া নাই তেতিয়া তুমি কি কৰিবা চাৰিচকীয়া নাই তেতিয়া কি কৰিবা হস্পিটেলত নিব লাগে ওৱান জিৰ'ত আহিব নোৱাৰে তুমি স্কুটাৰত নিব পাৰা স্কুটাৰত কেনেকৈ নিবা চোৱা মাজত পেচেণ্টটো ৰাখিবা আগফালে এজন পিছফালে এই পেচেণ্টটো কেনেকৈ আছে ওজাৰ ওচৰত নাযাবলৈ কৈছে যিটো আমি কৈ আছোঁ সেইটো আকৌ দিব হস্পিটেলকে মানে আমি ভিডিঅ' কৰিছিলোঁ এইটো আমি এণ্টিবায়'টিক দিছোঁ এনেকে আমি ওপৰ এণ্টিবায়'টিক দিয়া হয় এই যিমান যিখিনি আছে চব বাচি গৈছিলে আমাৰ ভিটামিন লৈছিলে চ' এইটো আমাৰ আমি আমি খুব গৌৰৱান্বিত যে তেওঁলোকে আহি পেলাই আমাৰ শিৱসাগৰ নিচিনা সৰু জেগা এখন বা হস্পিটেললৈ আহি পেলাই তেওঁলোকে মানে এই ভিডিঅ'টো কৰিলে চেম্পিয়ন অফ ইণ্ডিয়া যিটো কয় ৰমেনা স্কোৱাডেকাৰ আৰু লগতে আৰু এটা তেওঁলোকে কৰিছে আমাৰ ডক্টৰ সুৰজিৎ গিৰি ছাৰ আৰু তেখেতৰ কিছু বক্তব্য মই আপোনালোকক এতিয়া দেখুৱাম যিহেতু তেওঁ চেপন জাতীয় বিদ্যাপীঠত আজি ইলোৰা বিজ্ঞান মঞ্চে যি এটা সৰ্পদংশনৰ ওপৰত যি সজাগতা অনুষ্ঠিত কৰিলে সেই ক্ষেত্ৰত তেখেতে ইয়াত মুখ্য ভূমিকা লৈছিল আৰু বহুখিনি কথা ক'লে তেওঁ সৰ্পদংশনৰ পৰা আমি যদি সৰ্পদংশনৰ ওপৰত যদি আমি সজাগ নহওঁ আমাৰ বিপদ কেনেকৈ হ'ব পাৰে কিন্তু গোটেই কৰ্মশালাটোৰ গোটেইখিনি তথ্য বিশেষকৈ সংগ্ৰহ কৰাটো সম্ভৱ নহয় গতিকে থুলমূল কেইটামান কথা মই আপোনালোকৰ আগত জনাব বিচাৰিছোঁ আৰু ডক্টৰ সুৰজিৎ গিৰি ডিমৌ মডেল হস্পিটেলৰ এনাষ্টেথিঅলজিষ্ট আৰু আপোনালোকে নিশ্চয় ছ'চিয়েল মিডিয়াত তেখেতৰ বিষয়ে জানে যিসকলে ছ'চিয়েল মিডিয়াত আছে ফেচবুকত বিশেষকৈ তেওঁ সৰ্পদংশনৰ ওপৰত বিগত বহু সময়ৰ পৰা তেখেতে লিখা মেলা কৰি আছে সজাগতা আনি আছে আৰু আজি তেখেতক এই কৰ্মশালাত পালোহি আৰু কৰ্মশালাৰ গোটেই কথাখিনি যিহেতু ইয়াতে সংগ্ৰহ কৰিবলৈ অসুবিধা হ'ল মই ছাৰক পোনপটীয়াকৈ কেইটামান প্ৰশ্ন সুধিছোঁ প্ৰথম কথা সুধিছোঁ ছাৰ যে সৰ্পদংশনৰ যেতিয়া সৰ্পদংশন হ'ল
প্রথম কথা আমি কোনখিনি উপর কোনখিনি কথার উপর বিশেষভাবে আমি গুরুত্ব দিব লাগিব স্যার হরপদংখন যেতিয়া হয় তেতিয়া মানুহজনক ভয় খাব দিব নালাগে এক নম্বৰ কথা আৰু তেওঁক মানে সাহস দিব লাগিব আৰু দুই নম্বৰ কথা মানুহজনক সদায় হুৱাই দিলে ভাল এটা সাধাৰণতে মূৰ ঘূৰাই পৰি যায় ভয় খালে সাধাৰণতে কি হয় ব্লাড প্ৰেছাৰটো কমি যায় গতিকে মূৰ্চা যাব পাৰে গতিকে তেওঁক সদায় আমি হুৱাই দিব লাগে আৰু হুৱাই পেলাই আমি য'ত মানে দংশন হৈছে তাত আপোনাৰ বান্ধিব নালাগে মানেটো আমি প্ৰায় কৰোঁ বান্ধি থাকোঁ বান্ধিব নালাগে আমি সাধাৰণতে গামোচা এখানে মেৰুৱাই দিব পাৰোঁ মেৰুৱাই দি পেলাই সেই অংশটো লৰচৰ কৰিব নিদিব যিমানে লৰচৰ কৰিব সিমানে আমাৰ কি হ'ব তেজ চলাচল হ'ব তেজ চলাচলটো যিমানে বেছি হ'ব তেতিয়া আমাৰ বিটো সাধাৰণতে মিহলি হ'ব পাৰে আৰু আমি তৎক্ষণাত হস্পিটেললৈ স্থানান্তৰ কৰিব লাগে পৰাপক্ষত আমি 108ত বা চাৰিচকীয়াত যাব লাগে যদি নাই তেনেহ'লে আমি দুচকীয়া আমাৰ প্ৰায় আজি ঘৰে ঘৰে আছে তেখেতক যিজন ভিক্টিম আছে তেওঁক মাজত ৰাখিব আগফালে এজন থাকিব পিছফালে এজন থাকিব তৎক্ষণাত হস্পিটেললৈ স্থানান্তৰ তেওঁক মাজতে বহাই লৈ যাব তেওঁৰ মাজত বহাই ধন্যবাদ ছাৰ এইটো খুব গুৰুত্বপূৰ্ণ কথা আৰু এটা কথা মই জানিব বিচাৰিছোঁ মই কৰ্মশালাখনতে এটা কথা গম পালোঁ আপোনাক খুব সুন্দৰ বক্তব্য আগবঢ়াইছিলে যিহেতু আমাৰ আজিকালি আমি দেখা পাওঁ যিহেতু বিশেষকৈ শাওন মাহত দেখা যায় জুন জুলাই মাহত এইবিলাক আহি যায় যে মানুহ ঘৰত হাঁহ সোমায় আপুনি নিগনি সম্পৰ্কত এটা সুন্দৰ কথা কৈছিল অকণমান জনাব নেকি যিখিনি সজাগতা হ'লে সজাগ হ'লে হয়তো বহুতেই বিপদৰ পৰা ৰক্ষা পাব হয় এনেই এতিয়া সৰ্পদংশন যিখিনি আছে সেইটো আমাৰ সাধাৰণতে এটা মানুহ আৰু সৰ্পৰ মাজত এটা মানে সংঘাত হয় কাৰণ সাপেটো সদায় মানুহ খাম বুলিকে কেতিয়াও নাহে বা দংশন কৰিম বুলি নাহে চ' তেওঁলোকে মানে সাধাৰণতে খাদ্য বিচাৰি আহে গতিকে খাদ্য বিচাৰি আহোঁতে মানে মানুহৰ লগত সাপৰ সংঘাত হয় আৰু তেতিয়া মানে দংশন হৈ যায় এতিয়া আমাৰ আমি যদি ঘৰৰ পৰিৱেশটো যদি লেতেৰা কৰোঁ মানে ভাত পেলনীয়া ভাত চাত য'তে ত'তে পেলাই ৰাখোঁ তেনেহ'লে সেইবোৰ খাবলৈ এন্দুৰ আহিব যেই এন্দুৰ আহিব এন্দুৰ অহাৰ লগে লগে সাপ মানে সাপৰ মানে প্ৰিয় খাদ্য বিশেষকৈ কোবৰা ফেটি সাপৰ প্ৰিয় খাদ্য হ'ল আমাৰ এন্দুৰ চ' এন্দুৰ খাবলৈ আহিব এন্দুৰ খাবলৈ সাপটো যেতিয়া আহিব আহোঁতেই আপোনাৰ লগত সংঘাত হৈ যায় সংঘাত হোৱাৰ লগে লগে সাপে আপোনাক দংশন কৰিব পাৰে গতিকে আপোনাৰ ঘৰত এন্দুৰ নাই মানে আপুনি প্ৰায় নিশ্চিন্ত থাকক যে কোবৰা বা সাপটো সাধাৰণতে নাথাকে ধন্যবাদ আৰু এটা প্ৰশ্ন এতিয়া আমাৰ বিষাক্ত হওক বিশেষকৈ আমাৰ নৰ্থ ইষ্ট আৰু বিশেষকৈ আমাৰ অসমৰ কথাই কৈছোঁ যে বিষাক্ত হাঁহ সাধাৰণতে কিবিধ থাকিব পাৰিব আমাৰ এতিয়া বিষাক্ত হাঁহ অসমৰ এতিয়া প্ৰায় ছবিধে আছেগৈ এটা প্ৰথমটো হ'ল গ্ৰীণ পিট ভাইপাৰ সেউজীয়া পিট ভাইপাৰ তাৰপিছত চকৰি ফেটি বুলি কয় তাৰপিছত আমি ক্ৰেট ব্লেক ক্ৰেট বা আপোনাৰ ধৰক শংখ চুৰহাপ যিটো আছে মানে আপোনাৰ বেণ্ডেড ক্ৰেট যিটো গোৱাল হাঁহ কয় সেইখিনি হ'ব পাৰে আৰু আপোনাৰ ৰেড নেক কেলবেক বাটচুকুৱা মানে আপোনাৰ ধৰক অকল মূৰটো ৰঙা থাকে তেওঁলোকে আপোনাৰ ৰঙামূৰীয়া হাঁহ বুলি কওঁ আৰু আপোনাৰ লাষ্টত আপোনাৰ কিং কোব্ৰা থাকে এইকেইটা ছবিতে সাধাৰণতে আমাৰ থাকে তাৰ ভিতৰত কিং কোব্ৰা সাপৰ আমি আজিলৈকে দংশন কৰা কোনো ৰোগী পোৱা নাই বাকী চব ৰোগীৰে আমি মানে দংশন কৰা ৰোগী আমি পাইছোঁগৈ হয় ধন্যবাদ আৰু মই শেষৰ কথা এটা হ'ব ছাৰ বিশেষকৈ এই গোটেই সুবিধাখন আপোনালোকৰ যি ডিমৌ মডেল হস্পিটেলত আছে আৰু অন্যান্য ক'ৰবাত আছে নেকি নহয় আমি আচলতে এইটো আমাৰ প্ৰথম আৰম্ভণিটো ডিম্বু চিকিৎসালয় কিন্তু এতিয়া আমি আমাৰ জোৰটো হ'ল যে চৰকাৰকো কৈছোঁ আৰু লগতে আমি ষ্টেট গভৰ্ণমেণ্ট আৰু লগতে চেণ্ট্ৰেল গভৰ্ণমেণ্টকো কৈছে যে প্ৰত্যেকখন গ্ৰাম্য চিকিৎসালয়তে হ'লে যদি আমি স্নেক বাইট ৰুম এটা আছুতীয় সৰ্পদংশনৰ কক্ষ যদি আমি কৰিব পাৰোঁ আমাৰ স্বাস্থ্যকৰ্মীসমূহক যদি সজাগ কৰিব পাৰোঁ ট্ৰেইন কৰিব পাৰোঁ তেনেহ'লে আমি ৰোগী মানে সৰ্পদংশনজনিতৰ ৰোগীবোৰ মানে মৃত্যুবোৰ বাধা দিব পাৰিম আমি অকল আমাৰ বুলিয়ে নহয় আমি চবকৰ তাতে হোৱাটো বিচাৰোঁ কিন্তু এতিয়ালৈকে হোৱা নাই আৰু আমি আশা কৰিছোঁ আৰু এনাদৰ দুই তিনি বছৰত প্ৰত্যেকখন হস্পিটেলতে হ'ব মই স্ক্ৰীণত ডাক্টৰ সুৰজিৎ গিৰি ছাৰৰ মই ফোন নম্বৰটো দি দিছোঁ আপোনালোকে প্ৰয়োজন হ'লে সৰ্পদংশনৰ ওপৰত কিবা জানিব লগা হ'লে তেখেতক কণ্টেক্ট কৰিব আৰু এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰক যিহেতু মানুহক এই কথাখিনি আমি জনাটো অতিকে প্ৰয়োজন আছে গতিকে মই আজি আপোনালোকৰ পৰা আজিলৈ বিদায় ল'লোঁ অনাগত দিনত আকৌ লগ পাম ধন্যবাদ